প্রেসলট সকলকে জে মাসি আশা করো সকলে কুশলে আছে। আজি এই নতুন ভিডিওটি লো মানে সকলকে স্বাগতম করছো, ওয়েলকাম করছো। আজি আমি চাম যে কিয় আমি ঈশ্বরক আগ স্থান দিব লাগে বা কিয় আমি প্রভুক প্রথম স্থান দিব লাগে তার বিষয়ে আমি চাম। আজি বাইককে আপনার আর মো কি কব বিচারিছে আমি চাম। আমি উলিয়াই লম কলসিয়া 3:17। ইয়াত কি কৈছে আমি চাম, ইয়াত এনেধৰণে লিখা আছে, প্ৰিয় ভাই ভনীসকল মই পাঠ কৰিছো, আপোনালোকে সকলোৱে মন দি শুনিব। আৰু বাক্যত বা কাৰ্যত যি যি কৰা সকলো প্ৰভু যীশুৰ নামত কৰা আৰু তেওঁৰ দ্বাৰাই পিতৃ ঈশ্বৰৰ ধন্যবাদ কৰা। প্ৰেইজ দ্য লৰ্ড, হালেলুয়া। আজি এই বাক্যই আপোনাক আৰু মোক ক'ব বিচাৰিছে, এই বাক্যই আপোনাক আৰু মোক আজি উনুকিয়াই দিব বিচাৰিছে, প্ৰিয় ভাই ভনীসকল, যে বাক্যত বা কাৰ্যত যি যি কৰা সকলো না নাম মেনশ্যন করা নাই, এইটো সেইটো সকলো কার্য করা আগত এই প্রভুর নাম লৈ করিবর কারণে কব বিচারিছে আজি এই পাইকৈ। না সেই পৌলে সেই কলসিয়া মণ্ডলীর কারণে লিখিছিলে, এনে নহয় প্রিয় ভাই ভনীসকল, আপোনাক আৰু মোৰ এই বাক্য কব কারণে লিখিছে বা আপোনাৰ আৰু মোৰ কারণেও এই বাক্য হয়। প্ৰিয় ভাই ভনীসকল, কিয়নো বাইকত লিখা আছে, আদিতে বাইকো আছিল, বাইক ঈশ্বৰে সৈতে আছিল আৰু বাইক স্বয়ং ঈশ্বৰ। যদি বাইক স্বয়ং ঈশ্বৰ হয়, আমি বিশ্বাস কৰোঁ যিমানে ঈশ্বৰৰ বিশ্বাসী গণ আছোঁ যে এই পবিত্ৰ শাস্ত্ৰ বাক্য ঈশ্বৰৰ হয় আৰু এই বাইক সত্য হয় আৰু এই বাইকৈ আপোনাক আৰু মোক ক'ব বিচাৰিছে আজি যে কাৰ্যত বা বাইকত যি যি কৰা সকলো প্ৰভু যীশুৰ নামত কৰা, তাতে তেওঁৰ দ্বাৰাই পিতৃ ঈশ্বৰৰ ধন্যবাদ কৰা। আমি কেতিয়া পিতৃ ঈশ্বৰৰ ধন্যবাদ কৰিব পাৰোঁ? আপোনাক যে সৃষ্টি কৰিলে আজি, মনুষ্য জাতিক যে সৃষ্টি কৰিলে কিহৰ কাৰণে? সেই ঈশ্বৰৰ মহিমা প্ৰকাশ হ'বৰ কাৰণে। আমি কেনেধৰণে মহিমা প্ৰকাশ কৰিম? না তেওঁৰ নাম লৈ, তেওঁৰ ধন্যবাদ কৰি আমি তেওঁৰ প্ৰশংসা কৰিব পাৰোঁ। তো সেইবাবে আজি বাইকৈ ক'ব বিচাৰিছে যে কাৰ্যত বা বাইকত যি যি কৰা সকলো প্ৰভু যীশুৰ নামত কৰা। আমি বহুতো সময় সেই ঈশ্বৰক বা সেই প্ৰভুক আমি পাহৰি যাওঁ, আমি আগ স্থান নিদিয়াকৈ আমি আমাৰ জীৱনটো অতিবাহিত কৰোঁ, আমাৰ জীৱনটো আমি আমি আগুৱাই লৈ যাওঁ। প্ৰিয় ভাই ভনীসকল, যেতিয়া আমি সেই তেনেধৰণৰ কাৰ্যবিলাক কৰোঁ আৰু আমাৰ জীৱনত আমি কিবা এটা কাৰ্য কৰিবৰ কাৰণে আমি প্ৰভুক আগ স্থান নিদিয়াকৈ আমি আগবাঢ়ি যাওঁ, সেই কামত আমি ছাকচেছ হ'ব নোৱাৰোঁ বা আমি সেই কৰ্ম আমি সম্পূৰ্ণ কৰিব নোৱাৰোঁ। কিহৰ বাবে? তাত ঈশ্বৰৰ আশীৰ্বাদ নাথাকে, ঈশ্বৰে আপোনাক জ্ঞান নিদিয়ে, ঈশ্বৰে আপোনাক বুদ্ধি নিদিয়ে। কিহৰ কাৰণে? আপুনি তেওঁক সময় দিয়া নাই, সেইবাবে আপুনি সেই কাৰ্যত ছাকচেছ হ'ব নোৱাৰে। কিয়নো দুষ্ট চৈতান আত্মাই কেতিয়াও বিশ্বাসী সতি সন্তানবিলাক আগুৱাই যোৱাটো নিবিচাৰে। তেওঁ সদায় বিচাৰে সেই বিশ্বাসী সতি সন্তানবিলাক যে দুষ্ট কৰ্ম কৰা, বেয়া কৰ্ম কৰা। তো সেইবাবে ঈশ্বৰে বাক্যত লিখা আছে যে কাৰ্যত বা বাক্যত যি যি কৰা সকলো ঈশ্বৰ প্ৰভু যীশুৰ নামত কৰা, তাতে সেই ঈশ্বৰৰ ধন্যবাদ কৰা বুলি কৈছে। প্ৰিয় ভাই ভনীসকল, আজি বহুতো সময় আমি কি কৰোঁ, শুই উঠাৰ লগে লগে আমাৰ নিজৰ নিজৰ কামত আমি ব্যস্ত হৈ যাওঁ, আমাৰ জীৱনটো আমি ঈশ্বৰক সমৰ্পণ নকৰাকৈ আমাৰ জীৱনটো অতিবাহিত কৰোঁ বা আমাৰ দিনটো আমি আৰম্ভ কৰোঁ। প্ৰিয় ভাই ভনীসকল, বহুতো সময় আৰু যেনেকৈ আমি তেনে প্ৰাৰ্থনা নকৰাকৈ আমি আৰম্ভ কৰোঁ, সেইদিনাখন আমাৰ কিবা না কিবা এটা আমাৰ প্ৰব্লেম হয়, কিবা এটা না কিবা এটা আমাৰ কি হয়, এক্সিডেণ্ট হয় বা কি সৰু কনচিট হ'লেও আমাৰ জীৱনত কিবা প্ৰব্লেম হয়, সেই দুষ্ট আত্মা আমাৰ জীৱনত কাম কৰে। সেইবাবে আজি বাইকৈ ক'ব বিচাৰিছে কাৰ্যত বা বাইকত যি যি কৰা সকলো প্ৰভু যীশুৰ নামত কৰা। যদি আমাৰ জীৱনত এই প্ৰচেছটো যদি আমি লাগু কৰোঁ, যদি আমি সেই ঈশ্বৰক আগ স্থান দি চলোঁ বা সেই প্ৰভুক যদি আমি প্ৰথম স্থান দিওঁ, তেতিয়াহ'লে আপোনাক আৰু মোক ঈশ্বৰে সহায় কৰিব। আপুনি যে কিবা এটা কাম কৰিবৰ কাৰণে গৈ আছে, আপুনি যে কিবা এটা কাম কৰিবৰ কাৰণে আৰম্ভ কৰিব, সেইবাবে আপুনি প্ৰাৰ্থনা কৰি কৰক, ঈশ্বৰে আপোনাক সহায় কৰিব। কিয়নো বাইকতে লিখা আছে, না তোমালোকে প্ৰাৰ্থনা কৰা মই উত্তৰ দিম। তো আপুনি প্ৰাৰ্থনা কেনেধৰণে কৰিব? সেই প্ৰভু যীশুৰ নামতে কৰিব। সেইবাবে ইয়াত কৈছে যে কাৰ্যত বা বাইকত কি যি যি কৰা সকলো প্ৰভু যীশুৰ নামত কৰা। আমি প্ৰাৰ্থনা কৰোঁ
কাৰ নাম লৈ কৰোঁ? প্ৰভু যীশুৰ নাম লৈ কৰোঁ। সেইবাবে সেই প্ৰভু যীশুৰ নাম লৈ আমি আমাৰ জীৱনটো আৰম্ভ কৰিবৰ কাৰণে কৈছে, বা আমাৰ কামবিলাক আমি আৰম্ভ কৰিবৰ কাৰণে কৈ আছে এবাই কৈ, কাৰ্য কৰাৰ প্ৰথমতে। সেইবাবে আমি সদায় সেই ঈশ্বৰক বা সেই প্ৰভুক আমি প্ৰথম স্থান দিব লাগে। যদি আমি আমাৰ জীৱনত সেই ঈশ্বৰক সেই প্ৰভুক আমি প্ৰথম স্থান দিওঁ, শুই উঠাৰ লগে লগে আমি সেই ঈশ্বৰক ধন্যবাদ দিওঁ গোটেই নিশাটো চলাই অনাৰ কাৰণে, বা আমি এই গোটেই দিনটো যি কাৰ্য কৰোঁ মানে আপুনি আমাৰ লগত থাকিব বুলি আমি সেই ঈশ্বৰক যদি আমি সমৰ্পণ কৰোঁ আমাৰ জীৱনটো, আৰু আমি আমাৰ জীৱনত আমি আগুৱাই যাওঁ বা সেইদিন আৰম্ভ কৰোঁ, ঈশ্বৰে আপোনাক সহায় কৰিব। আপুনি যিকোনো কাম কৰিব ঈশ্বৰে আপোনাক আশীৰ্বাদ কৰিব। কিহৰ কাৰণে আশীৰ্বাদ কৰিব? আপুনি তেওঁ নাম লৈ দিনটো আৰম্ভ কৰিব। প্ৰিয় ভাই, আপুনি কল যদি আপুনি এই প্ৰচেছ লাগু কৰে আপোনাৰ জীৱনত উন্নতি হ'ব, আপুনি যিকোনো কাম কৰিব আপুনি ছাকচেছ হ'ব। নহ'লে বহুতো সময় আমি ছাকচেছ হ'ব নোৱাৰোঁ, আমি আমাৰ মিছন কমপ্লিট কৰিব নোৱাৰোঁ। সেইবাবে আমি সকলো সময় সেই প্ৰভুক আগ স্থান দিব লাগে, প্ৰথম স্থান দিব লাগে। তেতিয়াহে আমি আমাৰ জীৱনত আমি আগবঢ়াই যাব পাৰিম, তেতিয়াহে আমি আমাৰ জীৱনত উন্নতি হ'ব পাৰিম, তেতিয়াহে আমি আমাৰ জীৱনত আত্মীয় দিশত বলৱান্ত হ'ব পাৰিম। নহ'লে আমি কেতিয়াও ছাকচেছ হ'ব নোৱাৰিম, কেতিয়াও আমি আগবাঢ়ি যাব নোৱাৰিম। প্ৰিয় ভাই ভনীসকল, সেইবাবে আমি সেই ঈশ্বৰক সেই প্ৰভুক আমি আগ স্থান দিব লাগে, নহ'লে আমি একোতে ছাকচেছ হৈ নাযাম। কিয়নো বাইকতে লিখা আছে, যিজনে মোৰ লগত থাকে আৰু মই যাৰ লগত থাকোঁ সেইজন বহু ফলৱান হয়, আৰু যিজনে মোৰ লগত নাথাকে তেওঁ একো কৰিব নোৱাৰে। যিজনে ঈশ্বৰৰ লগত লাগি থাকে অৰ্থাৎ আগ স্থান দিয়ে আৰু ঈশ্বৰে তেওঁৰ লগত লাগি থাকে আৰু তেওঁ বহু ফলৱান হয়, আৰু যিজনে তেওঁক আগ স্থান নিদিয়ে তেওঁৰ লগত লাগি নাথাকে তেওঁ একো কৰিব নোৱাৰে। অৰ্থাৎ তেওঁ আৰম্ভ কৰিলেও কামটো তেওঁ কামটো আৰম্ভ কৰিলেও সেই কামত তেওঁ ছাকচেছ হ'ব নোৱাৰিব, বা সেই কৰ্ম তেওঁ সম্পূৰ্ণ কৰিব নোৱাৰিব। কিহৰ কাৰণে বাইকৈ আমাক ক'ব বিচাৰিছে যে নোৱাৰিব তেওঁ একো কাৰ্য কৰিব কাৰণে? সেইবাবে প্ৰিয় ভাই বুলি কয় আমি সেই ঈশ্বৰক আগ স্থান দি আমি আমাৰ কামবিলাক আমি আৰম্ভ কৰিব লাগে। যিকোনো কাম আপুনি পঢ়িছে আপুনি প্ৰাৰ্থনা কৰি পঢ়ক, ঈশ্বৰে জ্ঞান দিব, বুদ্ধি দিব আপোনাক মেমৰাইজ কৰিবৰ কাৰণে। আপুনি হাল বাব গৈছে আপুনি ঘৰতে প্ৰাৰ্থনা কৰি ওলাই যাওক, ঈশ্বৰে সহায় কৰিব, জ্ঞান দিব, বুদ্ধি দিব, ধৈৰ্য দিব। যিকোনো কাম কৰাৰ আগতে আপুনি প্ৰাৰ্থনা কৰি কৰক, ঈশ্বৰে আপোনাৰ জীৱনত সহায় কৰিব। আপুনি আপোনাৰ জীৱনত দেখা পাব যে ঈশ্বৰে মোক কিমান সহায় কৰিলে। আপোনালোকে নিজেই উপলব্ধি কৰিব পাৰিব যে হয় প্ৰাৰ্থনা কৰি আমি যদি যিকোনো কাৰ্য কৰোঁ ঈশ্বৰে আমাক সহায় কৰে, নহ'লে আমি একোতে ছাকচেছ হ'ব নোৱাৰিম। আপোনালোকে নিজেই নিজৰ জীৱনত আপোনালোকে উপলব্ধি কৰি পাব। আপোনালোকে প্ৰাৰ্থনা কৰক আৰু আপোনালোকৰ জীৱনটো আৰম্ভ কৰক, ঈশ্বৰে আপোনালোকৰ জীৱনত সহায় কৰক। মোৰ বিশ্বাস আছে আপোনালোকে যদি প্ৰাৰ্থনা কৰি আপোনালোকৰ জীৱনটো যিকোনো কাৰ্য কৰিব ঈশ্বৰে সহায় কৰিব বুলি মোৰ বিশ্বাস আছে। কিয়নো বাইকৈ কেতিয়াও মিছা কথা নকয়। প্ৰিয় ভাই ভনীসকল, আজি বাইকৈ আপোনাক আৰু মোক ক'ব বিচাৰিছে যে আমি সকলো সময় যিকোনো কাৰ্য কৰা সময়ত বাইকত বা কাৰ্যত সকলো ঈশ্বৰ আগ স্থান দিব লাগে, প্ৰভুৰ নাম লৈ কাৰ্য কৰিব লাগে। তো এই বাইকৰ যোগেদি যিমানে চাই আছে শুনি আছে প্ৰত্যেকৰ জীৱনত ঈশ্বৰে সহায় আৰু আশীৰ্বাদ দান কৰক। আমেন, আমেন, আমেন। প্ৰেছ লৰ্ড।